মৰ্নিং সকলোকে আৰু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু অসমীয়া নৱবৰ্ষৰো শুভেচ্ছা থাকিলে আৰু ময়ো ভালেই আছোঁ আপোনালোকে ভালে থাকক সকলো আৰু এতিয়া বৰ্তমান মই গা পা ধুই কৰি আজৰি হ'লোঁ আৰু গোসাঁই ঘৰ গ'লোঁ সেৱা কৰিলোঁ আৰু মা দেউতাকো সেৱা কৰি আহিলোঁ ধুনীয়াকৈ আৰু এতিয়া চাহ একাপ বনাই দি থৈ আহিছোঁ উঠা বহুত সময় হ'ল যিহেতু এতিয়া আমি সকলো যাম গৰু গা ধুৱাবলৈ নদীলৈ কিন্তু মই যাওঁ নে যাওঁ মানে মোৰ এতিয়া ভাবি আছোঁ তাকে কি কৰোঁ মানে ইবাৰ কি হৈছিলে হাজবেণ্ডো আছিলে হাজবেণ্ডৰ বাহঁত ভিনদেউত এই সকলো আছিলে ন মনটোও ভাল লাগিছিলে যাবলৈও মন গৈছিলে তাৰপিছত সেইবাৰতে কি হৈছিলে মই মানে এই নদীলৈ যিটো ৰাস্তা মানে সেই ৰাস্তাটো বহুত গৰা হয় মানে এনেকৈ তললৈ যাব লাগে সেইটোতে মই মানে পৰিবলৈ ধৰিছিলোঁ বহুত বেয়াকৈ তাৰপিছত ভাগ্য ভাল আছিলে মানে নপৰিলোঁ আৰু সেইকাৰণে মোৰ এতিয়া মানে ভয়ে লাগি আছে যাওঁ দে নেযাওঁ সেইটো ভাবি আছোঁ তাৰপিছত যদি যাওঁ আপোনালোকক দেখাম ভিডিঅ' কৰি আপোনালোকে চাব এতিয়া আমি আহিছোঁ নদীলৈ গা ধুৱাবলৈ গৰু এডাল হাততে গৰুক মাৰা চাটবাৰী লৈ আহিছোঁ এতিয়া সেয়া দেখ এয়া গৈ আছে এয়া ৰাতিপুৱাৰ পৰিৱেশ এবাৰ আমি যাওঁ মই গা ধোৱা নাই আৰু মাহঁতে চবেই গা ধুইছে এতিয়া ঘৰত গৈ আকৌ মাহ হালধি ঘূৰাই পেলাই গা ধুম আৰু মানুহবিলাকে এনেকৈ গৰু গা ধুৱাই আছে বেছি নাই দূৰত আছে আহি আছে এতিয়া অলপ অলপকৈ মানুহবিলাক এয়া ঘৰত গৈ লগ পাই আছে নুধুওঁ বুলি গৈছিলোঁ কিন্তু এয়া খুৰীহঁতে পূৰা গা পা ধুৱাই ডুবাই দিলে এতিয়া অলপ ৰৈ আছোঁ তাৰপিছত ঘৰলৈ যাওঁ আৰু তিতি বুঢ়ী দুইজনী আহিছোঁ এতিয়া উপায় নাই চবেই তিয়াই দিলে এতিয়া গা পা ধুই কৰি আহিলোঁ গৈছিলোঁ নদীত গা নুধুওঁ বুলি কিন্তু খুৰীহঁতে মানে হেৰি ধুৱাই দিলে আৰু ইবাৰো তেনেকুৱাই আছিলে পূৰা জুবিয়াই দিয়ে তাৰপিছত এয়া আহি পেলাই চব মূৰ চুৰ আকৌ ধুব লগা হৈছে ধুই কৰি এতিয়া গা পা ধুই কৰি আহিছোঁ আহি এতিয়া চাহ অকণ খাওঁ ৰাতিপুৱা যিহেতু একো খোৱা নাছিলোঁ এতিয়া চাহ অকণ খাই লওঁ খাই কৰি আপোনালোকক দেখাওঁ এতিয়া চাহ খাই উঠিলোঁ চাহ খাই উঠি এতিয়া মায়ে বহাৰিলে বৰা চাউল আমি আজি দিনত বৰা চাউল খাম আৰু পাপাও পুঠি পঢ়ি আছিলে এতিয়া নাম গাই আছে হ'ব আৰু ধুনীয়াকৈ প্ৰসাদ দিব তাৰপিছত আমি বৰা চাউল খাম আৰু মই এতিয়া বনাই আছোঁ বুটৰ দাইল এতিয়া বুটৰ দাইলখিনি এয়া বহোৱা নাই মছলাখিনি প্ৰথম ভাজি লৈছোঁ এয়া বুটৰ দাইলখিনি সিজাই ল'লোঁ যিহেতু ইমান মানুহ নাই আমি চাৰিটা আৰু আহিব আলহী সেইকাৰণে এতিয়া বনাই লওঁ প্ৰথম তাৰপাছত আপোনালোকক দেখাম এয়া মোৰ বনাই হৈ গ'ল এতিয়া কমাই থৈ দিওঁ আৰু এইখিনি বৰা চাউল এতিয়া আমি প্ৰসাদ চসাদ খাই লওঁ তাৰপিছত দেই দেখাম এয়া শাহুমা পাপাই এতিয়া প্ৰসাদ হেৰি আছে চব কৈ দিয়ক চবকে হেপি হেপি বিহু আমি ৰ'দতে ৰখি আছোঁ এয়া পাপাই প্ৰসাদ ভগালে এতিয়া খাই লওঁ প্ৰসাদ তাৰপাছত হেৰি খাম আৰু বৰা চাউলে সেয়াই খাম আৰু মা গৈছে সকলোকে পকাই দিবলৈ পৰিয়ালক তাৰপিছত এতিয়া খাই লওঁ এতিয়া মই যাওঁ পাপাহঁতক গীতকেইটা দিমগৈ দিয়াই নাই যিহেতু আৰু হাজবেণ্ড নাই উপায় নাই মনটো বেয়া লাগিছে
খাই জলপান খাই মই ভিডিও নকৰিলোঁ যেতিয়া ভিডিও কৰিছোঁ গাপা ধুলোঁ ধুই কৰিলোঁ শাক বিচাৰিব গ'লোঁ তাৰপিছত আলহী আহিলে চাহটাও দিলোঁ দি কৰিলোঁ অকণমান ৰেষ্ট লৈ তাৰপিছত ঘৰ তৰ সাৰিলোঁ সাৰি মেলি আকৌ একেটা ডিছ পিন্ধি ল'লোঁ পিন্ধি কৰি লৈ এতিয়া অলপ দেৰিকৈ ভাত ৰান্ধিম আৰু এতিয়া গৰু আহিবলৈ হৈছে গৰুক মানে কি কি নিয়ম কৰে অকণমান দেখাম আৰু বেছি নহয় তাৰপিছত সেয়া সেয়া গৰু ভৰি ধুই আছে দানা খাবলৈ আছে আৰু এইখিনি জাগ দিয়া আছে বিচনীখন দি বিচিলে এয়া মায়ে নতুন ৰছী লগাই দিছে আজি বিহু বুলি এয়া পূৰা বান্ধি আছে এতিয়া তাৰপিছত ইয়াত এয়া এয়া হৈছে আজি ৰাতিৰ সাজ আমাৰ এতিয়া ভাত খাই লওঁ পানী বনালোঁ বনাই কৰি আজৰি হ'লোঁ হৈ লৈ পাপাহঁতক পেহী মাক সকলোকে এতিয়া দিলোঁ আৰু মোৰ গাড়ীখনে মই উলিয়াই থৈ আহিছোঁ আপোনালোকক দেখালোঁ কি কি বনাইছোঁ সেয়া এতিয়া ময়ো খাই লওঁগৈ খাই কৰি আজি ভিডিঅ'টো শেষ কৰিম